বুঝিছো বাতৰি মাছলৈ অগপক আৰু বহুতিয়া নহয় বিজেপিৰ আগত মিত্ৰতাহে কৰিছো আত্মসমৰ্পণ কৰা নাই ৰহাৰ অগপৰ কৰ্মী সন্মিলনত এই মন্তব্য অগপৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক আৰু পৰ্যবেক্ষক মনোজ হৈকাৰ আগন্তুক নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অগপৰ দুৰ্গ হিচাপে খ্যাত ৰহা সমষ্টিপুৰৰ উদ্ধাৰৰ চেষ্টা চলাইছে দলটোৱে ৰহাৰ লুটুমাৰীত অনুষ্ঠিত হোৱা কৰ্মী সভাৰ পৰা ৰহা সমষ্টি অগপক এৰি দিবলৈ দাবী মিত্ৰজোঁটক ইফালে প্ৰাৰ্থিত প্ৰত্যাশী বিষ্ণু দাসে ৰাইজৰ মৰম আৰু আশীৰ্বাদ পালে আগন্তুক নিৰ্বাচন খেলিবলৈ সাজু বুলি মন্তব্য কৰে আঞ্চলিকতাবাদী যিটো চৰিত্ৰ এই চৰিত্ৰৰ পৰা আঁতৰি নহাকৈ অসমৰ উন্নয়ন আৰু প্ৰগতিৰ স্বাৰ্থত আমি ভাৰতীয় জনতা পাৰ্টিৰ লগত মিত্ৰতা কৰিছোঁ মিত্ৰতাৰ অৰ্থ আত্মসমৰ্পণ নহয় মিত্ৰতাৰ অৰ্থ কিন্তু কাৰো বহতীয়া বা তলতীয়া নহয় আমি একেলগে ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃত্ব অসম গণ পৰিষদৰ নেতৃত্বে আলোচনা কৰিয়ে অহা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আমাৰ অগ্ৰাধিকাৰত ৰহা সমষ্টিটো আছে আমি প্ৰায় 40টা সমষ্টিত আমি নিৰ্বাচন খেলাৰ আমাৰ যিটো প্ৰস্তুতি এই প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ বাকী সমষ্টিসমূহত ভাৰতীয় জনতা পাৰ্টিক জয়লাভ কৰাৰ ক্ষেত্ৰত আমি কেনেকৈ সহযোগ কৰিব পাৰোঁ এই বিষয়টো আমাৰ পৰিকল্পনা সম্পূৰ্ণ কৰা হৈছে মানকাছৰ ভাৰত বাংলাদেশ সীমান্তৰ ব্ৰহ্মপুত্ৰৰ প্ৰবল খহনীয়া হাতশিঙিমাৰীৰ পৰা 5 কিলোমিটাৰ নিলগত থকা ভাৰত বাংলাদেশ সীমান্তৰ শিশুমাৰাত বি এছ এফ কেম্প এলেকালৈ অতি পুৰা ভাবুকি কঢ়িয়াই নিছে ব্ৰহ্মপুত্ৰ খহনীয়াই এই ক্ষেত্ৰত দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনৰ নিৰৱ ভূমিকা পালন কৰাত জাঙোৰ খাই উঠিছে স্থানীয় ৰাইজ ব্ৰহ্মপুত্ৰৰ পানী হ্ৰাস পোৱাৰ বাবে চপৰা চপৰা খহিবলৈ ধৰিছে নদীৰ পাৰ ইতিমধ্যে সীমান্ত সংযোগী মথৰি পথৰ পৰা মাত্ৰ 20 মিটাৰ নিলগত খহনীয়াই প্ৰবল ৰূপ ধাৰণ কৰা যিকোনো মুহূৰ্ততে নিশ্চিহ্ন হ'ব পাৰে শিশুমাৰা বি এছ এফ কেম্পৰ পৰীক্ষণ চকী আমি অসম চৰকাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু কেন্দ্ৰীয় চৰকাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ অতি সোনকালে আমাৰ যি সমস্যা ৰাইজৰ যি সমস্যা এই সমস্যা হ'ল ব্ৰহ্মপুত্ৰ গড়খনীয়া বান গড়খনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা বৃহৎ নদী বান সমস্যাক সমাধান কৰা আৰু অহম চুক্তি 6 নং দফা অতি সোনকালে ৰূপায়ণ কৰাৰ দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আজিৰ এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে তেখেত যদি অকণো গুৰুত্ব প্ৰদান নকৰে আমি আগন্তুক দিনত সদহন ছাত্ৰ সন্থাৰ আহ্বান নিৰ্বাচনৰ প্ৰাক্ষণত এ ইউ ডি এফত মুখ্যম আঘাত বৰভূমিৰ শক্তিশালী এ ইউ ডি এফ নেতা ৰবিশংকৰ কাশী ৰেড্ডীৰ ইউ পি পি এলত যোগদান গোসাইগাঁৱত অনুষ্ঠিত এক অনুষ্ঠানত ইউ পি পি এলৰ মুৰববী তথা বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ উপস্থিতিত ইউ পি পি এলত যোগদান কৰে ৰবিশংকৰ কাশী ৰেড্ডীয়ে এ ইউ ডি এফৰ লগতে কংগ্ৰেছ বিজেপিৰ বহুসংখ্যক নেতা কৰ্মীয়েও যোগদান কৰে ইউ পি পি এলত উল্লেখযোগ্য যে বিগত বিধানসভা নিৰ্বাচনত গোসাইগাঁও সমষ্টিত মাত্ৰ 4000 ভোটত পৰাস্ত হৈছিল এ ইউ ডি এফৰ প্ৰাৰ্থী ৰবিশংকৰ কাশী ৰেড্ডী স্বাভাৱিকতেই নিৰ্বাচনলৈ মাজত মাত্ৰ 2 মাহ থকা অৱস্থাত এডিএফৰ মুখ্যম আঘাত হানি শক্তিশালী নেতাজনে ইউ পি পি এলত যোগদান কৰাত এতিয়া বড়োভূমিৰ সৃষ্টি হৈছে সৰব চৰ্চা আগন্তুক নিৰ্বাচনত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ী কৰাত ৰবিশংকৰ কাশী ৰেড্ডীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ লগতে দুৰ্বল হ'ব এ ইউ ডি এফৰ সাংগঠনিক ভেটি বি টি আৰ অঞ্চলত যোৱা 2 মাহ ধৰি আমাৰ চৰকাৰ গঠন কৰাৰ পিছত পুনৰ যোগদানৰ জোৱাৰ উঠিছে বিভিন্ন জাতি জনগোষ্ঠীৰ নেতৃবৃন্দই আহি আমাৰ দলত যোগদান কৰিছে আৰু ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে কি বহুত কেণ্ডিডেট হোৱা ব্যক্তিসকল বিভিন্ন দলত আমাৰ দলত আহি যোগদান কৰিছে আৰু সেইটো এটা এনেকুৱা এটা ইংগিত বহন কৰিছে কি ৰাইজে যোৱা নিৰ্বাচনত আমাৰ যে অলপ চলপ মানে ফলাফলটো বেয়া হ'ল সেইটোক লৈ পেলাই ৰাইজে সন্তুষ্ট নহয় আৰু ৰাইজ এতিয়া সম্পূৰ্ণ পৰিৱৰ্তন বিচাৰিছে ইউ পি পি এল আমি যে 2016 ইলেকশ্যনে যে মটুনিয়া খেলছিলাম ডেভেলপমেণ্ট কর্মসন্ধান এই জিনিসগুলো আমি প্রমোদ স্যার ইউ পি পি এল পার্টির মধ্যে দেখে আমি যোগদান দিয়েছি আলফাৰ বাবে মুকলি আছে আলোচনাৰ দুৱাৰ পৰেশ বৰুৱাক আলোচনাৰ মজিয়ালৈ আহিবলৈ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কুইপৰ 2 বিষয়াক মানৱতাৰ খাতিৰত মুকলি কৰি দিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ 24 ফেব্ৰুৱাৰীত গুৱাহাটীলৈ আহিব কুইপৰ শীৰ্ষ বিষয়া অপহৃত 2 বিষয়াৰ মুক্তিৰ ক্ষেত্ৰত কৰিব চূড়ান্ত আলোচনা জনাইছো যে পৰেশ বৰুৱাক মুকলিকৈ আলোচনালৈ আহিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আমি আমাৰ তৰফৰ পৰা তেখেতক আহ্বান জনাইছোঁ মানৱীয়তা খাতিৰত তেখেতক 2গৰাকীক অতি শীঘ্ৰে মুক্তি দিব লাগে আৰু তেখেতসকলৰ যিখিনি কথা আছে চৰকাৰে বাৰে বাৰে কৈ আছে আলোচনা দুৱাৰ মুকলি আছে আলোচনা মাধ্যমেৰে যিকোনো সমস্যা সমাধান কৰিব পাৰে এইখন এখন গণতান্ত্ৰিক দেশ গতিকে সেইবাবে আমি তেখেতসকলক আহ্বান জনাইছোঁ আপোনালোকে আহক আগবাঢ়ি আলোচনা আমি ডেফিনেটলি কৰিম
ডেৰ মাহৰ তৃতীয়বাৰৰ বাবে অসমত উপস্থিত হৈ নিৰ্বাচনী ৰণৰঙ্গা বজালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ধেমাজিৰ চিলাপথাৰত বিশাল জনসভা সম্বোধন কৰি দেশবাসীৰ নামত উচৰ্গা কৰিলে প্ৰায় 3,000 কোটি টকাৰ 5টা প্ৰকল্প। ইফালে নিৰ্বাচনী সূচীৰ পূৰ্বে পুনৰ অসমলৈ অহাৰ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। পূৰ্বে অসমৰ বাবে বহুদূৰ আছিল দিল্লী, এতিয়া দিল্লী অসমৰ দুৱাৰদলিত। বছৰটোৰ আৰম্ভণিতে তৃতীয়বাৰ অসম ভ্ৰমণলৈ আহি ধেমাজিত এই মন্তব্য দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। ধেমাজিৰ চিলাপথাৰত বিশাল জনসভাত মোদীয়ে বজালে নিৰ্বাচনী ৰণডংকা। অসমীয়াতে ভাষণ আৰম্ভ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয়, গোগামুখত মই কৈছিলো অসম তথা উত্তৰ পূব ভাৰতৰ বিকাশৰ নতুন ইঞ্জিন হ'ব। আজি বাস্তৱত পৰিণত হৈছে সেই ঘোষণা। ধেমাজির হারুয়া ভূমির পরা অখম বাকিফ এই বিখেখ দিনোটময়ী শুভেচ্ছা আর অভিনন্দন জানাইছ। গোগামুখ মে ইন্ডিয়ান এগ্রিকালচার রিসার্চ ইনস্টিটিউট কাজ শিলান্যাস করতে আয়া থা তো মানে কাহা থা নর্থ ইস্ট ভারত কা গ্রোথ গ্রোথ কা নয়া ইঞ্জিন বনেগা। আজ হাম ইস বিশ্বাস কো হামারি আঁখোকে সামনে ধরতি পর উতরতা দেখ রহে। ধেমাজিৰ পৰাই ৰিমট কণ্ট্ৰলৰ সহায়ত 3,000 কোটি টকীয়া 5টা প্ৰকল্প দেশবাসীৰ নামত উচৰ্গা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। বঙাইগাঁও ৰিফাইনেৰীস্থিত ইণ্ডমেক্স ইউনিট, হেবেৰাগাঁও মাকুমৰ গেছ কম্প্ৰেছৰ ষ্টেচন, ডিব্ৰুগড় মধুবন ছেকেণ্ডাৰী টেংক ফাৰ্ম আৰু ধেমাজি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ শুভ উদ্বোধন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। এই অনুষ্ঠানতে শুৱালকুছি অভিযান্ত্ৰিক মহাবিদ্যালয়ৰো আধাৰশিলা স্থাপন কৰে মোদীয়ে। অসমত এতিয়া 20খনৰো অধিক অভিযান্ত্ৰিক মহাবিদ্যালয় হ'ল। নতুন অভিযান্ত্ৰিক মহাবিদ্যালয়ে কাৰিকৰী শিক্ষাক সমৃদ্ধ কৰিব বুলিও কয় মোদীয়ে। অসম চৰকাৰৰ প্ৰয়াসকে কাৰণে আজ হাঁ 20 জ্যাদা ইঞ্জিনিয়ৰিং কলেজ হৈ চুকে হে। আজ ধেমাজি ইঞ্জিনিয়ৰিং কলেজ उसके लोकार्पण और सुवालकुची इंजीनियरिंग कॉलेज इसके शिलान्यास से ये स्थिति और मजबूत हो रही है। धेमाजी इंजीनियरिंग कॉलेज तो नॉर्थ बैंक का पहला इंजीनियरिंग कॉलेज है। मुझे बताया गया है कि ऐसे ही 3 और इंजीनियरिंग कॉलेज बनाने की प्रक्रिया चल रही है। প্ৰধানমন্ত্ৰীৰ ভাষণত স্থান পালে বিজেপি চৰকাৰে গ্ৰহণ কৰা বিভিন্ন উন্নয়নমূলক আঁচনিৰ প্ৰসংগই। অসমক সংযোগ কৰি নতুন গেছ পাইপলাইন আৰু অপটিকেল ফাইবাৰক ভাৰতৰ ভাগ্যৰেখা বুলি মন্তব্য প্ৰধানমন্ত্ৰীগৰাকীৰ। অসমৰ অৰ্থনীতিত উত্তৰ পূব অসমৰ অৱদান অপৰিসীম বুলি কৈ মীন পালনেৰে স্বাৱলম্বনত বিজেপি চৰকাৰে গুৰুত্ব দিয়া বুলিও কয় মোদীয়ে। ইফালে নিজৰ ভাষণত মাৰ্চৰ প্ৰথম সপ্তাহত বিধানসভা নিৰ্বাচনৰ সূচী ঘোষণা হোৱাৰ ইংগিত দি মোদীয়ে ক'লে তাৰ পূৰ্বেই পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী। পিছলি বাৰ যাব চুনাৱ ঘোষিত হোৱা থা ও শায়দ 4 মাৰ্চ কো হোৱা থা। ইচ বাৰ ভি মই সম্ভাৱনা দেখতা হওঁ কি মাৰ্চ কে প্ৰথম সপ্তাহ মে কভি ভি চুনাৱ কি ঘোষণা হো জায়েগী। इलेक्शन कमीशन का वो काम है वो करेंगे, लेकिन मेरी कोशिश रहेगी कि चुनाव घोषणा होने से पहले जितनी बार असम आ सकूं, पश्चिम बंगाल जा सकूं, केरल जा सकूं, तमिलनाडु जा सकूं, पुडुचेरी जा सकूं, मैं पूरी कोशिश करूंगा। मार्च 7 अगर मान ले हम चुनाव घोषणा की तो ये जो भी समय मिलेगा, क्योंकि पिछली बार 4 मार्च को हुआ था उसके आसपास इस बार भी हो सकता है, जो भी हो मैं आपके बीच आने का निरंतर प्रयास करता रहूंगा।
টমাস বুড়াগোহাঁই আর মন্দিকাস বরগোহাঁইর সহযোগত ক্যামেরাত প্রভাস সিংর সহিতে বিপুল বর্মনের রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। জাতীয় জাগরণ সমাবেশ বিশাল বাইক রেলীরে সমাবেশস্থলীত উপস্থিত হয় জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈ। সমাবেশত বিজেপি সরকারের কঠোর ভাষার সমালোচনা করে জাতীয় পরিষদের সভাপতিগুলো বিভিন্ন দুর্নীতি তথা সিন্ডিকেটর ধনেরে সরকারের নির্বাচনী প্রচারের নামত কোটি কোটি টাকা খরচ করার অভিযোগ লুৰিণজ্যোতি গগৈ। এই গোটেই নাটকবোৰ ৰাইজে গম পাইছে, সমগ্র সময়ছোৱাত তেওঁলোকে হেলিকপ্টাৰ আৰু চাৰ্টাৰ প্লেনতে অহা যোৱা কৰিলে, মানুহৰ শ শ কোটি টকা তেওঁলোকে হৰাত কৰিছে। এতিয়াও তেওঁলোকৰ নিজৰ প্ৰচাৰ চলাবৰ কাৰণে 200খন এল ই ডি সম্বলিত ভান অসমৰ চাৰিওফালে ঘূৰি ফুৰিছে। যদিহে তেওঁলোকে কাম কৰিছিল তেতিয়াহ'লে তেওঁলোকৰ মানুহৰ পৰা ক'ব লাগিছিল যে আমি যদি কাম কৰিছোঁ আমাক ভোট দিয়ক, অন্যথা ভোট নিদিব। সেইটো ক'বলৈ সাহস হোৱা নাই। গতিকে এতিয়া ৰাইজে তেওঁ যে এতিয়া শেহতীয়াকৈ চাইকেল চলাই মানুহৰ মাজত যিটো চমক সৃষ্টি কৰিবৰ কাৰণে, নাটক সৃষ্টি কৰিবৰ কাৰণে উঠি পৰি লাগিছে, ৰাইজে এতিয়া প্ৰশ্ন কৰাৰ দৰকাৰ যে আমাক অত দিনে হেলিকপ্টাৰ চলাই, চাৰ্টাৰ প্লেইন চলাই, করোনা আক্রান্ত রোগীর সুস্থ হওয়ার সময়ত হেলিকপ্টার চলায় গামোচা দিয়ে বিদায় দিবলে যাবলগা হলে রাজহুয়া ধনের যে শরাধ করলে শ কোটি টাকা, এইবর শ্বেতপত্র প্রকাশ করবর কারণে রাইজে দাবি জানাব লাগে, দাবি উত্থাপন করব লাগে। আর মানে ভাবো যে যিকোনো ধরনের সাইকেল চলক যিয়েই খোঁজ নাকরক, কিন্তু রাইজে মন স্থির করে রাখিছে 21ত বিজেপি মাটির পুলিয়ে পোখায় উৎখাত করবে। রিকগনাইজ অর্ডার, কারণ দুটা কেস লিপিবদ্ধ হয়ে আছে টাডা আইনত 1992 চনের। রিকগনাইজ চান্দা মাষ্টৰ বুলি সকলোৱে জানে সমগ্র মানুষে, আর সিগনেচার প্রজেক্টত 70 লাখ টাকা কমিশন লওয়ার কথা সকলোৱে জানে। কোন ঠিকাদার নাজানে 5% দিব লাগে PWD ঠিকাত? নতুন কথা নেকি? নতুন কথা নহয়। যিমান সিন্ডিকেটর ধন যায়, কয়লা সিন্ডিকেট, রাম নাম লৈ গরুর সিন্ডিকেট, কাঠ সিন্ডিকেট, শিলর সিন্ডিকেট, কিমান সিন্ডিকেটর নাম সকলোতে তেওঁৰে নাম, তেওঁৰে জড়িত। গতিকে নতুন কিবা অসমৰ ৰাইজে তেওঁৰ আৰু চিনাকি দিবলগা আছে বুলি আমি নাভাবোঁ। ভূতৰ মুখত ৰাম নামটো শোভা নাপায়। বঙ্গাগাঁও শোধনাগাৰত নতুনকৈ সংযোজন হোৱা ইণ্ডিমেক্স প্ৰকল্পৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলৰ গেছৰ নাটনি বহু পৰিমাণে লাভৱ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি শুভ উদ্বোধন কৰাৰ পিছত শোধনাগাৰৰ মুখ্য মহাপ্ৰবন্ধক SP বৰুৱাই প্ৰকল্পটোৱে তৈল উদ্যোগক নতুন মাত্ৰা প্ৰদান কৰিব বুলি আশা ব্যক্ত কৰে। সংবাদ মাধ্যমেৰে হোৱা বাৰ্তালাপত মুখ্য মহাপ্ৰবন্ধক বৰুৱাই কয় যে 2582 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ইণ্ডিমেক্স প্ৰকল্পই শোধনাগাৰটোৰ শোধন ক্ষমতা বৃদ্ধি কৰিব। ইয়াৰ জৰিয়তে গেছৰ নাটনি, পৰিবহণ ব্যয় সংকোচন আদি ধরে বিভিন্ন দিকত সহায়ক হব। দেশীয় প্রযুক্তির দ্বারা স্থাপিত ইণ্ডিমেক্স প্রযুক্তিয়ে বহিরাষ্ট্রক আকর্ষিত করার ফলত বিদেশী রাষ্ট্রক এই প্রযুক্তি বিক্রি করে আত্মনির্ভরশীল ভারত গড়া নতুন মাত্রা প্রদান করা বলে বরুয়ায় মন্তব্য করে। উত্তর পূর্বাঞ্চলের রন্ধন গ্যাসের চাহিদা পূরণ করবলিয়া হয়েছিল যদিও থলুয়া প্রযুক্তিরে নির্মিত ইণ্ডিমেক্স প্রকল্পর জড়িয়ে ইয়ার 50% চাহিদা পূরণ করবলে সক্ষম হব বলে জানিবলৈ দিয়ে। থলুয়া আমার টেকনোলজি যদি কোম ইণ্ডিমেক্স, এতিয়া অসম নহয় গোটেই উত্তর পূর্বাঞ্চল নর্থ ইষ্টত LPG ডিমান্ড বহুত বাড়ি গেছে আর LPG বহুত শর্টেজ আছে। এটাই LPG খিনি আমার হয়তো হালদিয়া রিফাইনারি বা আমার বারাউনী রিফাইনারির পর আহিব লাগে, অটো দূর আহিব লাগে। এতিয়া কি হয়েছে, আমার ইণ্ডিমেক্স যেটা বনালে, এইটো বনোৱাৰ পাছত আমাৰ ইণ্ডিমেক্সৰ যিটো LPG প্ৰডাকশ্যন, আমাৰ বঙাইগাঁও ৰিফাইনেৰী LPG বনোৱাৰ যিটো ক্ষমতা আছিলে 5 গুণ বাঢ়ি গৈছে। এতিয়া সেই LPG যিটো নাটনি আছিল, শ্বৰ্টেজ আছিলে, গোটেই নহ'লেও এটলিষ্ট যিমান হয় তাৰ 50% তাহাঁতি আমি মানে কমাই দিব পৰা হৈছোঁ। তাৰ ফলত আমাৰ বহুত লাভ আছে। ধৰক এতিয়া আমাৰ LPG এতিয়া আপোনাক মানুহক দৰকাৰ হ'ব, অতি সোনকালে দিব পৰা যাব। নহ'লে কি হয়, LPG যদি কেতিয়াবা কমি যায়, কেতিয়াবা বাৰিষা সময়ত বানপানী হলে LPG যদি গাড়ী আহিব নোৱাৰে, ধৰা এনেকুৱা হয় যে আপোনাৰ 2-3 সপ্তাহলৈকে LPG কানেকশ্যন মানে LPG নাপায়, সেইবোৰ প্ৰব্লেম একেবাৰে নাইকিয়া হৈ যাব, লজিষ্টিক প্ৰব্লেম যিটো কয়। তাৰোপৰি আপোনাৰ এতিয়া এইবোৰ LPG যিবোৰ কঢ়িয়াই আনে ডাঙৰ ডাঙৰ বুলেটবিলাক, সেইবোৰ মানে ট্ৰান্সপৰ্টেশ্যন ভেৰি হেভি ট্ৰান্সপৰ্ট, আপোনাৰ বহুত আপোনাৰ এইটো জেগা ৰাস্তা যিটো আহে আপোনাৰ ট্ৰেফিকৰ বহুত কনজেশ্যন হয়, সেইবোৰ কনজেশ্যন নাইকিয়া হৈ যাব। আৰু মানে কি, আপোনাৰ LPG প্ৰডাক্ট হাততে আছে।
আৰু তিনিচুকীয়া জাগুনত শক্তি বিভাগৰ চৰম গাফিলতি জাগুন কাৰপং পুলি আৰু জাগুন ফৰেষ্ট গাঁৱত এমাহৰ বিদ্যুতৰ বিল দেখি চকু কপালত উঠিছে ৰাইজৰ। এমাহৰ বিদ্যুতৰ মাচুল আহিছে 90,000ৰো অধিক। শক্তি বিভাগৰ সৈতে যোগাযোগ কৰিও কোনো সুফল পোৱা নাই গাঁওবাসীয়ে। উল্লেখযোগ্য যে বিগত কেইবামাহো ধৰি শক্তি বিভাগৰ কোনো লোকে মিটাৰ ৰিডিং কৰিবলৈ যোৱা নাছিল যদিও মাহৰ মূৰত গাঁওবাসীয়ে বিদ্যুতৰ বিল পৰিশোধ কৰি আহিছিল বুলি অভিযোগ উত্থাপন হৈছে। কিন্তু এমাহ পূৰ্বে বিভাগটোৰ লোক আহি মিটাৰ ৰিডিং কৰাত যি মাচুল নিৰ্ধাৰণ দেখিলে সেয়া দেখি এতিয়া পানী ধান ওচৰৰ অৱস্থা হৈছে ৰাইজৰ। আমাৰ বিল 6,623 টকা আহিছে। মিটাৰটো ইউজ কৰিবলৈ মানে কৰিছে এই দৌৰিটো। আৰু ইয়াৰ আগতে আহিছিলে নে? তাৰ আগত অহা নাই। অঁ, আমাৰতো তেতিয়া মানে আমাৰ 120-130 তেনেকৈ আহিছিলে। আমাৰ বিল একদম ক্লিয়াৰ হৈ গৈছিলে। এই মাহত মানে জানুৱাৰী মাহৰ মানে আমাৰ আহিছে মানে ডাইৰেক্ট মানে 6,623 টকা আহিছে। 1,00,000 টকা আহিছে বিল। জমা কিমান আহিছিলে? জমা 4,000 টকা আহিছিলে। তাৰপৰা এতিয়া আমি দুখীয়া মানুহ কেনেকৈ দিম আৰু? 1,00,000 টকা আহিলে, যোৱা মাহত 4,000 টকা আহিছে, এতিয়াতো আমি 1,00,000 টকাটো দিব নোৱাৰোঁ। মিটাৰ নাই চোৱা, মিটাৰ এবাৰ চাইছে, একবাৰ চাইছে। অঁ, নকয় নকয়, এবাৰহে কৰিয়ে ডাইৰেক্ট এনেকৈ আহিছে, 4,000 আহিছে, ডাইৰেক্ট 1,00,000 টকা কৰি দিছে। অঁ, পিছত মই গৈছিলোঁ। অঁ, আমি কি ক'লোঁ পিছত? পিছত আৰু কি ক'ব আৰু, অলপমান মিলাই দিম কৈছে, 1,000 টকা মিলাই, 10,000 বা 5,000 মিলাই দিম গ'লেতো আমিতো দিব নোৱাৰিম নহয় এনেকৈ। পুনৰ ৰাজ্যসভাৰ সাংসদৰূপে নিৰ্বাচিত বিশ্বজিৎ দৈমাৰী ৰাজ্যসভাৰ নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হ'ল দৈমাৰী। বিজেপিৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰিছিল দৈমাৰীয়ে। 21 নৱেম্বৰ ৰাজ্যসভাৰ পৰা পদত্যাগ কৰিছিল বিশ্বজিৎ দৈমাৰীয়ে। পাৰ্টীৰ লগত, পিপিএফৰ লগত অলপ মানে কি কয় বাক বিতণ্ডা হৈছিল আৰু ডিমট হৈছিলে পাৰ্টীৰ সিদ্ধান্ত বড়ো কছাৰী অট'নমাস কাউন্সিল গঠন কৰাক লৈ, তাক পাৰ্টীৰ পৰা বিধানসভাত বিল অনাটো বাধা দিয়া আৰু বড়ো চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত বাধা দিয়া। আৰু তাৰপিছত মই নীতিগতভাৱে যিহেতু বিপিএফৰ এই সিদ্ধান্তত কংগ্ৰেছৰ অসম বচাও আহক অভিযানত নামি পৰিছে সাংসদ গৌৰৱ গগৈ। ধাৰাপুৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি স্থানীয় ৰাইজৰে মত বিনিময় কৰিছে সাংসদগৰাকীয়ে। লগতে স্থানীয় ব্যৱসায়ীৰ অভাৱ অভিযোগৰো বুজ লয় সাংসদ গৌৰৱ গগৈয়ে। এই ধাৰাপুৰ অঞ্চললৈ আহি মানুহখিনি নিজে বুজি পাই গৈছে কি আজি তাৰিখত দুখীয়া মানুহক সহায় বিচাৰে, দুখীয়া মানুহক কিবা এটা ৰেহাই বিচাৰে। কিন্তু যিবাবে ধাৰাবাহিক মূল্য বৃদ্ধি হৈছে, যিবাবে আজি নিবনুৱা সমস্যা বৃদ্ধি হৈছে, আজি পৰিৱৰ্তনৰ নামত দুখীয়া মানুহক মাত্ৰ ঠগিছেহে বিজেপি চৰকাৰ। এই বিজেপি চৰকাৰ আজি তাৰিখত কেনেদৰে দুখীয়া মানুহক সহায় কৰিব পাৰে, তেওঁলোকৰ ঘৰৰ লাইনৰ বিলবিলাক কেনেকৈ কমাব পাৰে, কেনেকৈ তেওঁ আমাৰ এই অসমৰ বন্ধ হোৱা জাগিৰোড পেপাৰ মিল পুনৰবাৰ আৰম্ভ কৰিব পাৰে, তাৰ বাবে বিজেপি চৰকাৰে চিন্তা কৰা নাই। আজি তেওঁলোকৰ অহংকাৰৰ পৰা, তেওঁলোকৰ অত্যাচাৰৰ পৰা, তেওঁলোকৰ সংঘাতৰ ৰাজনীতিৰ পৰা অসমক বচাব লাগিব। আৰু অসমবাসী ৰাইজে ওলাই আহি কৈছে কি এইবাৰ ৰাইজৰ দৰকাৰ। কংগ্ৰেছ সময় আছে এই মুহূৰ্তৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।